আজি আমাৰ ৰাজ্য শাসনৰ হিমন্ত ষ্টাইল, ৰাজ্য শাসনৰ হিমন্ত ষ্টাইল কি ক'ব? আপুনি প্ৰশ্নটো সুধিছে ৰাজ্য শাসন হিমন্ত ষ্টাইল, এনেকুৱা বহু ষ্টাইল, অপশাসনৰ ষ্টাইল অসমৰ ৰাইজৰ মূৰৰ ওপৰেদি বহু বাগৰি গৈছে। আৰু এনেকুৱা ধৰণৰ অপশাসনৰ ষ্টাইল কৰাবিলাকক যেতিয়াই যেতিয়াই ৰাইজে তেওঁলোকক ক্ষমতালৈ দিছিলে ৰাইজক ভালদৰে শাসন কৰিবৰ কাৰণে, কিন্তু শাসন বাদ দি পেলাই শোষণৰ ৰাজনীতি কৰা, প্ৰত্যেকটো দিনে বিভিন্ন প্ৰকাৰৰ কৰৰ মাচুল ৰাইজৰ ওপৰত ৰাম টাঙোন খদাই থকা, মূল্যবৃদ্ধিৰ ৰাম টাঙোন খদাই থকা, তাৰপিছত আকৌ ধাৰৰ ওপৰত ধাৰ, ধাৰৰ ওপৰত ধাৰ, ধাৰৰ ওপৰত ধাৰ, এয়াই নেকি হিমন্ত বিশ্ব শৰ্মাৰ ষ্টাইল? অসমৰ ৰাইজক হুহি হুহি খোৱাটোৱেই হিমন্ত বিশ্ব শৰ্মাৰ ষ্টাইল? অসম আৰু অসমীয়াত্বৰ কথা কয় এওঁলোকে, অসম আৰু অসমীয়াত্বৰ কথা, অসমৰ মানুহক শোষণ কৰাটোৱেই নেকি তেওঁলোকৰ হিমন্ত বিশ্ব শৰ্মাৰ ষ্টাইল? গতিকে এনেকুৱা ধৰণৰ ষ্টাইল অসমৰ ৰাইজে বহু পাৰ কৰিছে, আৰু সেই ষ্টাইল তেওঁলোকে নমাই ঠাণ্ডাও কৰি দিয়া নজিৰ আছে। হিমন্ত বিশ্ব শৰ্মাক আকৌ পৰুৱাই নকৰে, কাকো পৰুৱাই নকৰিলেও শুনক, আকৌ কৈছোঁ, এই গণতান্ত্ৰিক ব্যৱস্থাটোত ৰাইজ হ'ল ৰজা। ৰাইজে তোমাক কেইদিনমানৰ কাৰণে ৰজাৰ আসনখনত বহিব দিছে, তুমি কেনেধৰণে শাসন কৰা তাক চাইছে, আৰু তুমি যেতিয়া অপশাসন কৰিবা, শোষণৰ শাসন কৰিবা, এনেকুৱা ষ্টাইল, এনেকুৱা ষ্টাইল মুখ্যমন্ত্ৰীৰ ষ্টাইল ওফৰাই পেলাই দিব। দীঘলীপুখী পাৰৰ এই যদি একত্ৰ বিশাল প্ৰতিবাদে আগন্তুক সময়ত পাব্লিকক কেনেকৈ ইউনাইট কৰিব গভৰ্ণমেণ্টৰ এগেইনষ্ট? চাওক, আমি প্ৰত্যেকটো ইয়াতে উপস্থিত হোৱা দল, আমাৰ ঐক্যমঞ্চ, আমি দায়বদ্ধ অসম, অসমৰ ৰাইজৰ প্ৰতি, অসমীয়া ৰাইজৰ প্ৰতি, অসমখনৰ প্ৰতি, অসমীয়াত্বৰ প্ৰতি আমি দায়বদ্ধ। এওঁলোকে এফালে জাতি মাটি ভেটিৰ কথা কয়, জাতি মাটিৰ ভেটিৰ নামত আবেগ আনি পেলাই তেওঁলোকে ভোট লয়, আৰু সেই ভোট লৈ পেলাই কাক অত্যাচাৰ কৰিছে? তেওঁলোকে আমাৰ এই জাতিটোত থকা, মাটিত থকা অসমৰ অসমীয়াবাসীকে প্ৰতাৰণা, প্ৰবঞ্চনা আৰু অত্যাচাৰ কৰিছে। গতিকে আমি সকলোৱে মিলি অহা দিনত অসমৰ জাতিটোৰ হকে, অসমীয়া মানুহৰ কাৰণে, আৰু অসমখনৰ সকলো জাতি জনগোষ্ঠী ইয়াত বসবাস কৰা সকলোৰ কাৰণে, সৰ্বাংগীন উন্নয়নৰ কাৰণে, যিকোনো পৰ্যায়লৈ যাবৰ কাৰণে আমি ঐক্যবদ্ধভাৱে যুঁজ দি যাম অসমবাসীৰ কাৰণে। বহুতে কৈ আছে এতিয়া অক্সিজেনৰ ওপৰত টেক্স লগাব, নিশ্চয় কয়। এতিয়া ৰাইজ ত্ৰাহি মধুসূদন দেখিছে, ৰাইজে এতিয়া মানে এনেকুৱা হৈছে যে এতিয়া যে এই ভগৱান প্ৰদত্ত এই যে আমাৰ অক্সিজেন, এই অক্সিজেনতো কোনোবা দিনাখন এই চৰকাৰে যে টেক্স নলগাব, ৰাইজৰ এটা ভয় হৈছে। গতিকে এই ভয়টোৱে ক্ষোভলৈ এতিয়া পৰিৱৰ্তিত হৈছে, আৰু ক্ষোভটো 24ৰ নিৰ্বাচনত এওঁলোকে গম পাব যে ৰাইজৰ ওপৰত অত্যাচাৰ কেতিয়াও ৰাইজে সহ্য নকৰে।